গুড ইভিনিং নর্থ ইস্ট এইড লাগা নাগামিজ নিউজ ভিউয়ার্স খান সবকে আজি লাগা মেইন হেডলাইন্স হেলথ মিনিষ্টার এস পাংনিউ ফম্ব্রা সি আই এইচ এস আর 200 বেডেড একিউট কেয়ার ফেসিলিটি বনাবলে আছে কুছে কাংপকপি ডিস্ট্রিক্টে আসাম রাইফলস অফিসার একজন ব্রা বস্তি মানুষে গুলি মারি দিছে ডি সি জি আই ব্রা সেরম ইনস্টিটিউটকে রাশিয়ান ভ্যাকসিন স্পটনিক ভি বনাবলে পারমিশন দিছে ইন্ডিয়া টিম লাগা টোকিও অলিম্পিক্স অফিসিয়াল কিট রিলিজ করে দিছে ইস্ট খাসি হিলস মেঘালয়তে লকডাউন আরো এক্সটেন্ড করে দিছে ওয়ার্ল্ড এনভায়রনমেন্ট ডে আজি আছে জুন 5 তারিখ নাগাল্যান্ড লাগা চিফ মিনিষ্টার নিফিউ রিও আজি নতুন ডিসি কমপ্লেক্স চুমুকেদিমাতে ওয়ার্ল্ড এনভায়রনমেন্ট ডে মানাই কেনে ট্রি স্যাপলিং একটা রূপাইছে চিফ মিনিষ্টার রিওরা নেচার লগতে আমি খান সব রিলেশনশিপ থাকিব লাগে কৈছে আৰু এনভাইৰনমেণ্টকে কেয়াৰ কৰাটো নিজৰ ঘৰৰপৰা শুৰু কৰি কেনে লোকেল কনজাৰ্ভেশ্যন এফৰ্টছ দেৱী মন দিবলৈ জনাই দি কেনে আছে ইটো প্ৰগ্ৰাম ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্ট ফৰেষ্ট আৰু ক্লাইমেট চেঞ্জ নাগালেণ্ড আৰু নাগালেণ্ড পুলিচৰপৰা অৰ্গেনাইজ কৰা আছে মন টাউন দেৱী কন্যাক ষ্টুডেণ্টছ ইউনিয়ন অফিচিয়েলছ খানৰপৰা ডিষ্ট্ৰিক্ট হস্পিটেল এৰিয়াতে চাফাই লগা কাম কৰিছে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰপৰা দিয়া ট্ৰী ছাপ্লিংছ ৰূপাইছে ওচৰ বস্তি এৰিয়াছ দেৱী ৰোড ছাইড ট্ৰী প্লাণ্টেশ্যন প্ৰগ্ৰাম থাকিছে গৈ কিনে খবৰ পাইছে মণিপুৰতে আসাম ৰাইফলছ জাৱানৰপৰা এক জুনকে গুলি মাৰি দি কেনে মৰাই দিয়া লগা খবৰ ওলাইছে চালৱা বজাৰ কাংপকপি ডিষ্ট্ৰিক্টে 44 আসাম ৰাইফলছ গেলনেল বস্তিতে পষ্ট কৰি কেনে থকা খানৰপৰা ৰোপ অপেনিং পাৰ্টি টীমৰপৰা একজন পু মাংবইলালকে গুলি মাৰিছে গৈ কিনে খবৰ ওলাইছে তাইকে গুলি মাৰাটো ঘাইল বেছি বিয়াৰপৰা লাগি যাইছে আৰু অলপ টাইমতে তাই মৰি যাইছে গৈ কিনে খবৰ পাইছে চালৱা বস্তি মানুহ আৰু ওচৰ বস্তি মানুহখন মিলি কেনে আসাম ৰাইফলছ পুঞ্জিছে আৰু আসাম ৰাইফলছ লগা মেজৰ একজনকে মাংগিছে যোনৰপৰা এইটো গুলি চলাৰো কাংপকপি পুলিচৰপৰা এইটো আসাম ৰাইফলছ একিউজকে গ্ৰেফটাৰ কৰি কেনে আছে গৈ কিনে লেটেষ্ট খবৰটো এইটো আছে নাগালেণ্ড হেলথ মিনিষ্টাৰ এছ পাংনিউ ফম্ব্ৰা এনাউন্স কৰিছে কি চি আই এইচ এছ আৰ কেম্পাছতে 200 বেডেড একিউট কেয়াৰ ফেচিলিটি বনাই লৈ আছে কৈছে যা সপ্তাহ ষ্টেট গভৰ্ণমেণ্টৰপৰা 176 বেডেড কভিড হস্পিটেল চি আই এইচ এছ আৰ বনাবলৈ লগা খবৰ এনাউন্স কৰিছিলে লেটেষ্ট এনাউন্সমেণ্ট থাৰ্ড ৱেভ কেনেকুৱা হ'বলৈ আছে এইটো নাজানাৰ কাৰণে 176 নহয় কেনে 200 বেডেড চি আই এইচ এছ আৰ এইটো 200 বেডেড একিউট কেয়াৰ ফেচিলিটি বনাই দিবলৈ আছে গৈ কিনে খবৰ দিছে বাচ্চা খান কাৰণে 24 পিডিয়াট্ৰিক আই চি ইউ ৱাৰ্ড মিলাই কেনে এইটো 200 বেডেড একিউট কেয়াৰ ফেচিলিটি হ'বলৈ আছে ফৰ্ম ৰাখোৱাটো এইটো নতুন ফেচিলিটি প্ৰি ইঞ্জিনিয়াৰ ষ্ট্ৰাকচাৰৰপৰা বনাবলৈ আছে আৰু এইটো খালি কভিড কাৰণে নহয় কেনে কভিড পেণ্ডেমিক খতম হোৱাৰ পিছতে বি এইটো ফেচিলিটিটো চলাবলৈ পাৰিব ড্ৰাগছ কণ্ট্ৰলৰ জেনেৰেল অফ ইণ্ডিয়া ডি চি জি আইৰপৰা ৰাছিয়ান ভেকচিন স্পটনিক ভি ইণ্ডিয়াতে বনাবলৈ কাৰণে ছেৰম ইনষ্টিটিউট অফ ইণ্ডিয়াকে পাৰ্মিশ্যন দি দিছে ছেৰম ইনষ্টিটিউট অফ ইণ্ডিয়া পুনেৰে আছে আৰু এতিয়া ভেকচিন আমি খান মাৰি থকা কোভিশ্বিল্ড ভেকচিন বি ছেৰম ইনষ্টিটিউটৰপৰা বনা লগা আছে এইটো পুনা বেইছড কোম্পানী আৰু গামালিয়া ৰিচাৰ্চ ইনষ্টিটিউট অফ এপিডিমিঅলজি আৰু মাইক্ৰ'বায়'লজি মিলি কেনে একেলগতে স্পটনিক ভি ইণ্ডিয়াতে ডেভেলপ কৰিবলৈ আছে ছেৰম ইনষ্টিটিউট অফ ইণ্ডিয়াৰপৰা স্পটনিক ভি ভেকচিন ইণ্ডিয়াৰ কাৰণে বনাই আছে আৰু এক্সামিনেশ্যন টেষ্টিং আৰু এনালিচিছ হাদাসপুৰ ফেচিলিটিৰে কৰিবলৈ আছে মিউকৰ মাইক্ৰ'ছিছ নহ'লে বি ব্লেক ফাংগাছ শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেলতে পষ্ট কভিড পেচেণ্ট কভিড বীমাৰ পৰা ভাল হৈ যোৱা পেচেণ্টে ডিটেক্ট কৰা লগা ৰিপৰ্ট পাইছে শিলচৰ মেডিকেল কলেজ আৰু হস্পিটেল লগা ডক্টৰ্ছৰপৰা কনফাৰ্ম কৰিছে কি বায়'পচি ৰিপৰ্ট ওলাৰ পিছতে পেচেণ্ট ব্লেক ফাংগাছ লাগি যায় কেনে থকা কনফাৰ্ম কৰিছে শিলচৰ মেডিকেল কলেজ লগা ভাইচ প্ৰিন্সিপাল ডক্টৰ ভাস্কৰ গুপ্তাৰপৰা কৈছে কি পেচেণ্ট কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰপৰা আছে আৰু তাই লগা বায়'পচি আৰু কালচাৰ ৰিপৰ্টছ লগা হিচাপৰপৰা কনফাৰ্ম কৰিছে কৈছে এইটো ব্লেক ফাংগাছ লাগি কেনে থকা এইটো পেচেণ্টকে মেডিকেল ৱাৰ্ডতে ৰাখি কেনে আছে আৰু হেল্থ কণ্ডিশ্যন ষ্টেবল আছে কৈছে হ'লে বি গাইডলাইনছ লগা হিচাপতে তাইকে মেডিকেল প্ৰটকল আৰু মেডিকেল ট্ৰিটমেণ্টছখন চব দি দি আছে ইষ্ট খাচী হিলছ মেঘালয়তে লকডাউন চলি থকাটো আৰু এক্সটেণ্ড কৰি দি আছে ইষ্ট খাচী হিলছতে লকডাউন মে 5 তাৰিখতে শুৰু হৈছে জুন 7 তাৰিখ তাক ল'বলৈ থাকিছে হ'লে বি চিফ মিনিষ্টাৰ কনৰাড চাংমাৰপৰা কোৱাটো কেবিনেট ডিচিজন লৈছে কি লকডাউন আৰু এক সপ্তাহ যাব লাগিব মেঘালয়তে কেচেছ নামি আছে হ'লে বি আণ্ডাৰ কণ্ট্ৰল হোৱা নাই এতিয়া তাক এনেকুৱা কৈছে
গভৰ্ণমেণ্টৰ কোনোবা ৰিলেক্সেশ্যনছ কৰি দিব, হ'লেবি আলগ আলগ ডিষ্ট্ৰিক্টছ ডেপুটি কমিশ্যনাৰ্ছ পৰা নিজৰ নিজৰ জেগাতে কি খুলিব আৰু কি বন্ধ থাকিব এইটো অৰ্ডাৰ দিবলৈ আছে কৈছে। ইকনমিক এক্টিভিটিজ লগা ওপৰতে বি সাব ডিভিজন আৰু ব্লক লেভেল অফিচিয়েলছ পৰা ৰিকমেণ্ডেশ্যন দিয়াৰ পিছতে ডিচিজন ল'বলৈ আছে। ষ্টুডেণ্টছ অফ অনলাইন ষ্টাডিজ আৰু এক্সাম লৈ থকা ইণ্টাৰনেট কানেকশ্যন বেয়া হোৱাৰ পৰা কমপ্লেইণ্টছ বেছি ওলাই আছে সব জেগাতে। মিজোৰামতে ইয়াং মিজো এছ'চিয়েশ্যন YMA পৰা ষ্টুডেণ্টছ খান অনলাইন এক্সাম ল'বলৈ পাৰিবলৈ কাৰণে মেক শ্বিফ্ট হাটছ, খেৰ ঘৰ, হিল টপছ পাহাৰ লগা ওপৰতে বনাই দি আছে ইণ্টাৰনেট কানেকশ্যন অলপ ভাল পৰা ধৰিবলৈ কাৰণে। মিজোৰাম ইউনিভাৰ্চিটিতে পঢ়ি থকা 24,000 আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টছ আলগ আলগ ডিপাৰ্টমেণ্টছ পৰা অনলাইন এক্সাম লৈ আছে কোভিড সময় দেৱী। মিজোৰাম ইউনিভাৰ্চিটিৰ লগা কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন প্ৰফেচাৰ লালনুন লোৱাঙাৰ পৰা কোৱাটো এইটো থাৰ্ড টাইম আছে ইউনিভাৰ্চিটিৰ পৰা অনলাইন এক্সাম লৈ থকা। একো উপায় নাই, পেণ্ডেমিক হৈ যোৱাৰ পৰা অনলাইন এক্সাম ল'বলৈ ওলাই আছে, এনেকুৱা প্ৰফেচাৰ লালনুন লোৱাঙাৰ পৰা কৈছে। টকিঅ' অলিম্পিকছ যা চাল থাকিবলৈ থকা কোভিড 19 পেণ্ডেমিক কাৰণে ল'বলৈ পৰা নাই। এইটো চাল জুলাই 23 পৰা অগষ্ট 3 তাক টকিঅ' অলিম্পিকছ শ্বেডিউল কৰি কিনে আছে। ইউনিয়ন মিনিষ্টাৰ স্পৰ্টছ আৰু য়ুথ এফেয়াৰ্ছ কিৰেণ ৰিজিজু পৰা টকিঅ' অলিম্পিকছ কাৰণে ইণ্ডিয়া টীম লগা অফিচিয়েল কিটছ ৰিলিজ কৰিছে। এতিয়া 50 ডেইজ বাজি কিনে আছে অলিম্পিকছ শুরু হ'বলৈ। এভৰি ডে এভৰি ছেকেণ্ড কাউণ্টছ, এনেকুৱা কিৰেণ ৰিজিজু পৰা কৈছে। টকিঅ' অলিম্পিকছ কাৰণে ইণ্ডিয়ান টীম 11 স্পৰ্টছতে পাৰ্টিচিপেট কৰিবলৈ আছে এইটোবাৰ। বক্সিং, হকী, ৰেচলিং, য়টিং, এথলেটিক্স, আৰ্চাৰী, ইকুৱেষ্ট্ৰিয়ান, ফেন্সিং, ৰোৱিং, শ্বুটিং আৰু টেবল টেনিছতে কোৱালিফাই কৰি কিনে পাৰ্টিচিপেট কৰিবলৈ আছে। পেণ্ডেমিক সময়তে ভিউৱাৰ্ছ খান সবকে মাস্ক লগাবলৈ, হাত চাফা ৰাখিবলৈ আৰু ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি কিনে থাকিবলৈ জনাই দি আছে।